Hello friends, সুপ্রভাত সকলোকে স্বাস্থ্য এডিআর বিভাগৰ বহুত বেছি সুখবৰ আজি যেহেতু আজি পুনৰ ঘোষণা হ'ব ৰিজাল্ট এডিআর ক্লাছ 3 প্ৰাৰ্থীসকলে লাভ কৰিব নিজৰ বিভাগ আনহাতে ডিএইচএছৰ কি পদৰ আহিব আজি পুনৰ ৰিজাল্ট এই ভিডিঅত মই আপোনালোকক স্পষ্টকৈ জনাম ফ্ৰেন্ডছ সকল আপোনালোকে যদি আমাৰ চেনেলত প্ৰথমে আহিছে এতিয়ালৈ আমাৰ চেনেলটি সাবস্ক্রাইব কৰা নাই প্ৰতিটো আপডেট দায়িত্ব সহকাৰে পাই থাকিবলৈ আমাৰ চেনেলটি এই মুহূৰ্ততে সাবস্ক্রাইব কৰি লওক তো ফ্ৰেন্ডছ সকল বৰ্তমান সময়ত এনেকুৱা যথেষ্ট চেনেল হৈছে জিবিলাক চেনেলে মই ভিডিঅ দিয়াৰ লগে লগে মোৰ টপিকটো কপি কৰে তো আপোনালোকে তেনেকুৱা ভিডিঅ পালে হোৱাটছএপত মোক লিংকছটো শ্বেয়াৰ কৰি দিব মই তেওঁলোকৰ ওপৰত উচিত ব্যৱস্থা ল'ম সেইটোকে বিভিন্ন লগো লগোৱা হৈছে আপোনালোকে এতিয়া চাব পাৰে ক্লাছ 3 পদত যিসকল বন্ধু বান্ধৱীয়ে কোৱালিফাই হৈছিলে আজি 6 মে 12 বজাত আপোনালোকে নিজৰ নিজৰ বিভাগসমূহ চাব পাৰিব লিংকছ একটিভ হোৱাৰ লগে লগে পুনৰ মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম এতিয়া ডিএইচএছৰ প্ৰসংগলৈ আহিছোঁ আজি ডিএইচএছৰ ফ্ৰেণ্ডসকল গ্ৰেড 3 যিখিনি আমাৰ নন টেকনিকেল পোষ্ট আছিলে গ্ৰেড 3 নন টেকনিকেল পোষ্টৰ ফাইনেল ৰিজাল্ট আহিব পাৰে গ্ৰেড 4ৰ আজি নাহে যিহেতু আপোনালোকৰ গ্ৰেড 4ৰ এপ্টিটিউড টেষ্ট শেষ হৈছেহে 4 আৰু 5 মে'ত হৈছিলে যিহেতু গতিকে ডিএইচএছৰ আজি গ্ৰেড 3 নন টেকনিকেল পোষ্টখিনিৰ ফাইনেল ৰিজাল্ট আহিব পাৰে আৰু টেকনিকেল পদখিনিৰো ফাইনেল ৰিজাল্ট আহিব পাৰে তো আপোনালোকে ৰিজাল্ট অহাৰ লগে লগে আমাৰ চেনেলত পুনৰ আপডেট পাব গতিকে চেনেলটি সাবস্ক্রাইব কৰি থৈ দিব ধন্যবাদ।